Amigona, bebé. এতিয়াও শেষ হৈ যোৱা নাই মানৱীয়তা। এইখন সমাজতে দানৱো আছে মানৱো আছে। এদল যুৱক আৰু পথত ঘূৰি ফুৰা এটা কুকুৰ পোৱালি দুৰ্ঘটনাত পতিত হ'ল। কুকুৰ পোৱালিটো মৃত্যুমুখী কুকুৰ পোৱালিটোৰ প্ৰাণ ঘূৰাই আনিবলৈ আশা সুধীয়া প্ৰচেষ্টা অব্যাহত ৰাখিলে যুৱকৰ দলটোৱে, কাষত পোৱালিটোৰ মাক। এজন যুৱকে এনেদৰেই নিজৰ মুখেৰে কুকুৰ পোৱালিটোৰ মুখত উশাহ ভৰাই দিছে। অবুধ পোৱালিটোৰ প্ৰাণ ৰক্ষা কৰিব নোৱাৰিলোঁ। যি সময়ত সমাজ জীৱনৰ সৰ্বস্তৰতে বিয়পি পৰিছে হিংসা আৰু বিদ্বেষ, তেনে সময়তে এই দৃশ্যই নিশ্চয় এক আশাৰ বতৰা কঢ়িয়াই আনিছে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ডে আসাম।